নমস্কাৰ বন্ধুসকল হয় আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আকৌ আহিছোঁ হয় বন্ধুসকল মই আজি আপোনালোকক দেখুৱাব বিচাৰিছোঁ এখন কি ধৰণে পুখুৰী পাৰত তেওঁ কি ধৰণে ধুনীয়াকৈ এখন সৰু ফাৰ্ম এখন গঢ়ি তুলিছে আৰু তেওঁ আজি এবছৰমানৰ পৰা তেওঁ ফাৰ্ম কৰি আছে হয় আৰু আজি মই তেওঁৰ ওচৰলৈ আহিছোঁ ফাৰ্মৰ ভিডিঅ' এটা বনাবলৈ আৰু মই আপোনালোকক আগতেও কৈছোঁ যে মই সৰু সৰু ফাৰ্ম বা ডাঙৰ কোম্পানী ব্ৰইলাৰ ফাৰ্ম আদি কৰি মই ভিডিঅ' সকলো বনাওঁ আৰু ঠিক আছে বন্ধুসকল মই এতিয়া আপোনালোকক মই মেইন ভিডিঅ'টোলৈ নিবলৈ বিচাৰিছোঁ হয় আহক চাওঁ আমি তেওঁ কি ধৰণে কেনেকুৱা ধুনীয়াকৈ এখন ফাৰ্ম কৰি আছে হয় বন্ধুসকল চাওক এতিয়া মই আপোনালোকক প্ৰথম যিটো নেকি গঁৰাল আছে মই গঁৰালটোত উঠিছোঁ আৰু এয়া আপোনালোকক মই দেখুৱাইছোঁ এতিয়া এয়া হৈছে সোণালী হয় আৰু তেওঁ ধুনীয়াকৈ সোণালী এয়া ৰাখি আছে ইয়াত মিনিমাম 100 পিচমান আছে আৰু এয়া চাওক ইয়াত কইলাৰ আছে কইলাৰ এইটোৰ মই ইয়াতো 100 পিচমান আছে কইলাৰ কিমান আছিলে অঁ কইলাৰ এইটো 150 পিচ আছে হয় মই আকৌ দ্বিতীয় গৃহ এটা আনিম আৰু চাওক এইবিলাক তেওঁৰ পিয়'ৰ লোকেল মুৰ্গী হয় আৰু উমনি এতিয়া বৰ্তমান উমনিত আছে চাবিটো লৈ আন চাবিটো হয় বন্ধুসকল চাওঁ এতিয়া আকৌ এটা মই গৃহলৈ আনিছোঁ ইয়াতো ধুনীয়া তেওঁ সোণালী পুহি আছে ইয়াতে কিমান আছিলে অঁ ইয়াতে 150 সোণালী আছে এইটো এটা বেলেগ এটা বেচ এটা তাৰমানে তেওঁ বেচ টু বেচ কামটো কৰি আছে এইটোৰ পিছত সেইটো এনেকৈ উলিয়াই থাকে ধুনীয়াকৈ হয় হয় এতিয়া আৰু এটা গৃহলৈ আহিছোঁ এতিয়া চাওক ইয়াতো তেওঁ ইয়াত কইলাৰ হয় সেইটো এটা বেলেগ বেষ্ট হয় আৰু চাওক ইয়াতে বেলেগ বেলেগকৈ এনেকৈ ধুনীয়াকৈ ৰাখিছে আৰু ইয়াত চাওক এইফালে বনাই থকা হৈছে অতি সুন্দৰকৈ তেওঁ বাঁহৰে বনাই লৈছে গোটেই ঘৰ আৰু চাংঘৰ বনাই লৈছে আৰু ওপৰলৈ চাব পাৰে আপুনি ওপৰত ধুনীয়াকৈ ত্ৰিপাল দি লৈছে হয় আৰু তেওঁৰ লগতে এটা পুখুৰীও আছে আৰু মই আপোনাৰ পুখুৰীটো দেখুৱাবলৈ চেষ্টা কৰিম আৰু হাঁহো আছে তেওঁৰ লগত হয় চাওক তেওঁ ইয়াতে মাছ পালনৰ কাম কৰে বৰ্তমান ইয়াতে কি মাছ দিয়া হৈছিলে কমল কাপ সোণালী কাপ ৰৌ গাছ কাপ নিজৰ এনেই ঘৰত খাবৰ কাৰণে নে ব্যৱসায় কৰিব হয় তেওঁ এই পুখুৰীটো ব্যৱসায় ভিত্তিতে কৰিছে আৰু ইয়াতে ধুনীয়াকৈ অতি সুন্দৰ মিনিমাম 1 বিঘামান মাটিৰ পুখুৰী হয় আৰু ইয়াতে সকলো মাছ আছে আৰু বস্তুটো যেতিয়া নেকি বছৰৰ সম্পূৰ্ণ হয় তেতিয়া বিক্ৰী কৰা হয় বাৰু ঠিক আছে আহকচোন চাওঁ বাৰু আমাৰ তেওঁৰ ওচৰত হাঁহো আছে অকণমান হাঁহো চাওঁ হয় তেওঁৰ এইটো আৰু এটা পুখুৰী এইটো তেওঁ নিৰ্মাণ কৰি আছে বৰ্তমান হয় অতি সুন্দৰকৈ চাওঁ এইফালে পিছফালে এইফালে মাটি এনেকৈ পাৰ তুলি থকা হৈছে এইবাৰলৈ ৰেডি হৈ যাব এই পুখুৰীটো তেওঁ মাছৰ কাৰণে আৰু ডাঙৰ কৰি আছে হয় তেওঁৰ লগত আৰু হাঁহ কিছুমান আছে আৰু বহুতখিনি হাঁহ তেওঁ এবাৰ বিক্ৰী কৰা হ'ল মিনিমাম তেওঁৰ লগত 400-500 মান হাঁহ আছিলে এতিয়া চাওক মই আপোনাক দূৰৰ পৰা দেখুৱাই দিছোঁ মই হাঁহ তেওঁৰ লগত এইবিলাক হাঁহ আছে লোকেল হাঁহো আছে আৰু তেওঁৰ লগত ইণ্ডিয়ান ৰানাৰ হাঁহো আছে হয় আপুনি দেখিছে মই পিছফালৰ পৰা দেখুৱাইছোঁ তেওঁ গঁৰালবোৰ কি ধুনীয়াকৈ তেওঁ বনাই থৈ দিছে চাওক তেওঁ গোটেই পুখুৰী পাৰে এনেকৈ বনাইছে হয় বন্ধুসকল এতিয়া মই আপোনালোকক দেখুৱালোঁ যে তেওঁ কি ধৰণে এই ঘৰবোৰ নিৰ্মাণ কৰি তেওঁ অতি সুন্দৰকৈ বেষ্ট টু বেষ্ট ইটোৰ পিছত সিটো ধৰণৰ কইলাৰ বা যিটো নেকি আপোনাৰ সোণালী আৰু পিয়'ৰ লোকেল তেওঁ হাঁহ অতি সুন্দৰকৈ কৰি আছে আৰু আহকচোন বাৰু মই এই গৃহজনৰ লগত মই আপোনাক পৰিচয় কৰাই দিওঁ আৰু
তেওঁৰ পৰা আমি কিছুমান কথা জানিব পাৰিম যে তেওঁ কেতিয়াৰ পৰা কেনেধৰণৰ এই কামটো হাতত ল'লে আৰু তেওঁ এতিয়ালৈকে কিমান ইনকাম কৰিবলৈ সক্ষম হৈছে আৰু তেওঁ কামটো কৰি কেনেকুৱা ধৰণৰ অভিজ্ঞতা পাইছে আমি সেইটো জানিব বিচাৰোঁ। হয় বন্ধুসকল, তেওঁ গৃহজন এই ফাৰ্মখনৰ যিটো নেকি মালিক, তেওঁ কি ধুনীয়াকৈ ফাৰ্মখন কৰি আছে। আহকচোন বাৰু আমি তেওঁৰ লগত চিনাকি হওঁ। আপোনাৰ নামটো কৈ দিয়ক। মোৰ নাম কৃষ্ণ দাস। ঘৰ মোৰ পানীগাঁৱৰ পৰা 5 কিলোমিটাৰ ভিতৰত। আমাৰ জেগাডোখৰ নাম কেলিয়া পথাৰ বুলি কয়। আজি ফাৰ্মৰ লগত জড়িত হোৱাৰ মই বহু বছৰে হ'ল, মাজতে অলপ গেপ হৈছিলে, আকৌ কৰিছোঁ। বৰ্তমান মোৰ লগত 1000ৰ ওপৰত চৰাই আছে, কৰি আছোঁ। আৰু হাঁহো পুহিছোঁ, হাঁহ বিক্ৰী হৈ আছে আৰু হাঁহে বৰ্তমান কণীও দি আছে। তাৰ উপৰিও মোৰ পিয়'ৰ লোকেল মুৰ্গী আছে। লোকেল কণীৰ পৰা আমি এতিয়া উমনি দি আছোঁ 4-5জনী চৰাই। আৰু এতিয়ালৈকে কিবা আপুনি সুবিধা পাইছে নেকি মুৰ্গী পালন কৰাৰ ভিতৰত? মুৰ্গী পালন কৰা প্ৰথম কথা হ'ল, যিজনে পোহপাল দিব তেওঁ চৰাইখিনিৰ ওপৰত অলপ কেয়াৰ ল'ব লাগিব। চৰাইখিনি প্ৰত্যেকটো চৰাই চাব লাগিব। কোনোবা এটা বেষ্টত কোনোবা এটা চৰাই জোপোকা মাৰিছে নেকি বা বেয়া লেট্ৰিন কৰিছে নেকি, লগালগ তেওঁ ডক্টৰৰ পৰামৰ্শ কৰি বা মেডিচিন সেইমতে ইউজ কৰিব লাগিব। ফাৰ্মৰ প্ৰথম কথাটো হ'ল চাফ চিকুণতাৰ ওপৰত খুব গুৰুত্ব দিব লাগিব। চৰাইখিনিক লেট্ৰিনটোৰ লগত সিহঁতক লেটিপেটি কৰিবলৈ দিব নালাগিব আৰু দানা বাচন, পানীৰ যিসমূহ পাত্ৰ চাফ চিকুণ পৰিষ্কাৰ পৰিচ্ছন্নতা বজাই ৰাখিব লাগিব। আৰু ফাৰ্মৰ চৰাইখিনিক যেন বাহিৰৰ যিখিনি বেক্টেৰিয়াই যেন ইনফেকশ্যন কৰিব নোৱাৰে। এটা ইনফেকশ্যন হোৱাৰ লগে লগে ইটোলৈ পটাপট সিঁচৰি যোৱা চান্স থাকে। গতিকে প্ৰথম যদি ধৰা পৰে, লগালগ মেডিচিন মাৰিলে পটাপট ভাল হৈ যোৱা সুবিধা হয়। কিন্তু আমাৰ বহু নতুন ফাৰ্মাৰে প্ৰথমতে চৰাই পুহি তেওঁলোকে নিজৰ কিছুমান অসাৱধানতাৰ দুখত চৰাইখিনি মৃত্যুমুখত পৰে আৰু লছ খায় আৰু পিছৰ পৰ্যায়তে ফাৰ্মৰ প্ৰতি মনোবল ভাগি যায়। গতিকে প্ৰথম যদি কোনোবাই ফাৰ্মাৰ আৰম্ভ কৰিব বিচাৰে, তেওঁলোকে প্ৰথম অভিজ্ঞ ব্যক্তিৰ লগত যোগাযোগ কৰি কেনেকৈ কি ধৰণে কৰে তাৰ ওপৰত অলপ যদি ট্ৰেইনিং লয়, তেতিয়া নিশ্চয় ভাল ফলাফল পাব বুলি আশা কৰিব পাৰি। হয়, আপুনি এই বিষয়টোলৈ আপুনি ক'ৰবাত ট্ৰেইনিং লৈছিলে নেকি? ট্ৰেইনিং মানে পোনপ্ৰথমে আমাৰ ফাৰ্মৰ আৰম্ভণি আমি ওচৰৰে আমাৰ কিছুমান অভিজ্ঞ ব্যক্তি আছিল, তেওঁলোকৰ লগত আমি যোগাযোগ কৰিলোঁ যে প্ৰথম পোৱালিখিনি আনি 7 দিনলৈকে আমি কি ধৰণৰ কেনেকুৱা কৰি ৰাখিব লাগিব। তেওঁলোকক আমি এটা বৰ্ডিং কৰিব লাগিব, তাত ধুনীয়াকৈ লাইট ফেচিলিটি কৰিব লাগিব, পানী আৰু সময়মতে যিখিনি এণ্টিবায়'টিক বা যিখিনি মেডিচিন সেইখিনি কোৰ্চ কৰিব লাগিব। তাৰপিছত পৰ্যায়ক্ৰমে তেওঁলোকক যি ধৰণে ভেটেনেৰি ডক্টৰে যি ধৰণে আমাক ছাজেষ্ট কৰে, সেইধৰণে আমি যদি ভালকৈ মেডিচিন কৰোঁ, নিশ্চয় ভাল ফলাফল আহিব। হয়, এতিয়া আপুনি আজি কিমান দিনৰ পৰা কৰা বুলি ক'লে ফাৰ্মখন? ফাৰ্মৰ মাজতে কণ্টিনিউ 6 বছৰ কৰিছিলোঁ, তাৰপিছত বন্ধ কৰি দিছোঁ। এতিয়া যিটো নেকি আপুনি নতুনকৈ কৰিছে, ইয়াৰ পৰা আপুনি কিমান লাভালাভ হ'ব পাৰিছে? ইয়াৰ পৰা বৰ্তমান মই প্ৰতি মাহ হিচাপত চালে 25,000 পৰা 30,000 টকা মই ইনকাম কৰিবলৈ সক্ষম হৈছোঁ। আমাৰ যিসকল নিবনুৱা আছে, ঘৰতে আছে, বাহিৰত কাম কৰিছে, তেওঁলোকো অসমলৈ ঘূৰি আহক। অসমৰ প্ৰেক্ষাপটত নিজৰ ভূমিত থাকি নিজেই টকা পইচা ইনকাম কৰক, তেতিয়া নিশ্চয় ভাল ফলাফল পাব। কিন্তু তেওঁলোকে প্ৰথমতে অভিজ্ঞ ব্যক্তিৰ লগত যোগাযোগ কৰি তেওঁলোকে ফাৰ্ম আৰম্ভ কৰিব পাৰে। পোনপ্ৰথমে আমি চৰাইখিনিক ভাল ধৰণে মেডিচিন মাৰিব লাগিব আৰু কেনেকৈ ধৰণৰ ৰাখিব লাগিব তাৰ ওপৰত বিশেষ গুৰুত্ব দিব লাগিব। হয় বন্ধুসকল, এতিয়া আপুনি বহুতখিনি কথা আপুনি জানিব পাৰিলে। হয়, আৰু যদিও আপুনি এই ধৰণে যদি সৰু সুৰা এখন ফাৰ্ম কৰিম বুলি ভাবিছে, তেতিয়াহ'লে আপুনি আৰু যদিও বোলে কিছুমান কথা জানিব, যদি আমাৰ লখিমপুৰৰ ওচৰৰ পাজৰ যদি কোনোবাই যদি এনেকৈ কৰিম বুলি ভাবিছে আৰু যদি কিছুমান অভিজ্ঞতা ল'ম বুলি ভাবিছে, এই দাদাজনৰ ওচৰত আহি আপুনি এড্ৰেছটো দিয়াই আছে, এড্ৰেছটো মই ডিছক্ৰিপশ্যন লিংকত দিয়া থাকিব আৰু তাত আহি আপুনি কণ্টেক্ট নম্বৰো দিয়া থাকিব। তাত কণ্টেক্ট কৰি আপুনি তেওঁৰ লগত যোগাযোগ কৰি ফাৰ্মখন চাবহি পাৰিব আৰু তেওঁৰ পৰা কিছুমান কথা আপুনি জানিব পাৰিব, শিকি ল'ব পাৰিব। বাৰু ঠিক আছে, আৰু মোৰ ভিউৱাৰ্ছবিলাকক আপুনি কিবা ক'ব নি? সকলো ভিউৱাৰকে এটা কথাই ক'ম যে আমাৰ দাদাৰ যিটো ইউটিউব চেনেলৰ যোগেদি আপোনালোকে যি ধৰণৰ ভিডিঅ' আগবঢ়ায়, সকলো ভিডিঅ'বিলাক চাব। আৰু দাদাও এজন অভিজ্ঞ ফাৰ্মাৰ হয়, তেওঁ বহুত দিনৰ পৰা ফাৰ্মৰ লগত জড়িত। গতিকে তেওঁৰ লগতো যোগাযোগ কৰিব পাৰিব এই বিষয়লৈ জানিবলৈ হ'লে। গতিকে সকলোৱে চাব ভিডিঅ'বিলাক, চাই আৰু ছাবস্ক্ৰাইব কৰিব বুলি মই আশা ৰাখিছোঁ। হয় বন্ধুসকল, এতিয়া আজিলৈ বেছি দীঘলীয়া কৰি নাথাকোঁ। হয়, এতিয়া আপোনালোকে কিছুমান বহুত কথা জানিব পাৰিলে।
যে কি ধৰণে কেনেকৈ ধৰণৰ মুৰ্গী পোহপালন কৰিবলৈ মানে কেনেকুৱা ধৰণৰ কৰি ৰাখিব লাগে, কেনেকৈ চফাকৈ ৰাখিব লাগে, কেনেকুৱা মেডিচিন মাৰিব লাগে। আৰু যদিও কিছুমান কথা আপোনালোকক জানিবলগীয়া থাকে তেতিয়াহ'লে প্লিজ মোৰ ডিছক্ৰিপশ্যন লিংকত মোৰ নম্বৰটো দিয়া থাকিব, আৰু সেই নম্বৰটোত আপুনি কণ্টেক্ট কৰিব পাৰে মোৰ লগত, বা দাদাজনৰ নম্বৰ দিয়া থাকিব ডিছক্ৰিপশ্যন লিংকত, আৰু তেওঁকো আপুনি কণ্টেক্ট কৰিব পাৰিব। হয়, আৰু যদিহে মোৰ চেনেলটো প্ৰথমবাৰ আহিছে তেতিয়াহ'লে প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু যদি মোৰ ভিডিঅ'বোৰ চাই যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। মই এনেকুৱা ধুনীয়া ধুনীয়া সৰু সৰু ফাৰ্মত গৈ মই ভিডিঅ' বনাই থাকোঁ, কাৰণ কি ময়ো সদায় ভিডিঅ' দিবলৈ নোৱাৰোঁ, কাৰণ ময়ো কিছুমান কামত ব্যস্ত থাকিবলগীয়া হয়। বাৰু ঠিক আছে বন্ধুসকল, আজিলৈ আহোঁ আৰু নেক্সট ভিডিঅ'ত আপোনাক লগ পাম।